নটাৰ পৰা আহিছোঁ আমি, নটাৰ পৰা কাৰেণ্ট নাই। এই জাষ্ট এতিয়া ইলেক্ট্ৰিচিটি বোৰ্ডত ফোন কৰিলোঁ আমি, তাৰপিছত মই এজনক দি ফোন কৰালোঁ। ফোন কৰাৰ পিছত সিহঁতে ক'লে আমি পঠাই আছোঁ, আৰু কাৰেণ্টৰ মানুহ 10 মিনিট আধা ঘণ্টা 15 মিনিটমান আহিছে আগতে। সিহঁতে ক'লে যে আমি এতিয়া ইনফৰ্ম কৰিছোঁ, ৰাতিপুৱাৰ পৰা সিহঁতে ইনফৰ্ম কৰিছে। সিহঁতে ইঞ্জিনিয়াৰক কোৱা যে ইঞ্জিনিয়াৰে চাই গ'ল, ইঞ্জিনিয়াৰ চাই যোৱাৰ পিছতো অহা নাই। এতিয়া পেচেণ্ট মানে আমি ৰাতিপুৱা 9টা বজাত যোৱাকালিও আহিছিলোঁ, যোৱাকালি সিহঁতৰ পানী নাছিল, পানী নাই আৰু সি কৰিব পৰা নাই। আৰু ইহঁতৰ কথামতে কালি ৰাতিৰ পৰা কাৰেণ্ট নাই, ফ্ৰিজ এটা পৰি আছিল, কিন্তু যিহেতু ইহঁতৰ ফ্ৰিজ নাই আৰু কাৰেণ্ট নাহিলে কৰিব নোৱাৰে। এটা মেডিকেল এটা ইমাৰ্জেঞ্চি ACP চাব লাগে যে কমপ্লেইন দিয়াৰ লগে লগে আহি পাব লাগে। তো 4 ঘণ্টাৰ পিছত অহাৰ পিছত এতিয়া কাম চলি আছে। মানে পেচেণ্টগিলা কিমান মানে বহি আছে, কিমান পরিস্থিতি, কোনোবা কি হৈ আছে, কি হৈছে, গিলা মানে ইমান গুরুত্ব নিদিলে কেনেকৈ হ'ব? সরকারি এটা ইমান ডাঙৰ এটা হস্পিটাল, মানুহ ইয়াত আহে মানে অলপ মানে সুবিধাৰ কাৰণে আহে, ইমান সুবিধাটো নাপায়, সেইটোৱে কথা আৰু। ইমান টাইমটো কাৰণ নাই, ৰাতিপুৱাৰ পৰা কাৰণ নাই, পোৱাই নাই, কোনো কষ্ট কৰি আছে পেচেণ্টবিলাক। যোৱাকালিও মই আহিছোঁ, ঘূৰি গৈছোঁ, পানী নাই, অসুবিধা পাই আছে পেচেণ্টবিলাক, কষ্ট পায়তো, অলপ চেষ্টা কৰক আপোনালোকে। কিন্তু আপোনাৰ ৰাতিপুৱাৰ পৰাই নাই, এতিয়া কেতিয়া আহে আমি এতিয়ালৈকে গম পোৱা নাই। আৰু ৰাতিপুৱাৰ পৰা এই অসুবিধাৰ সন্মুখীন কৰি আছোঁ, এই এটা পোৱালি লৈ কিনে ইমান ৰাতিপুৱাৰ পৰা ৰখি থকা নাযায়। আজি চৰকাৰী হস্পিটেলত যদি এনেকৈ যদি কাৰেণ্ট নাথাকে, সবৰে অসুবিধাৰ সন্মুখীন হ'ব লাগে। 9টাৰ পৰা আহিছোঁ আমি, 9টাৰ পৰা কাৰেণ্ট নাই। এই জাষ্ট এতিয়া ইলেক্ট্ৰিচিটি বোৰ্ডত ফোন কৰিলোঁ আমি, তাৰপিছত মই এজনক দি ফোন কৰালোঁ। ফোন কৰাৰ পিছত সিহঁতে ক'লে আমি পঠাই আছোঁ, আৰু কাৰেণ্টৰ মানুহ 10 মিনিট আধা ঘণ্টা 15 মিনিটমান আহিছে আগতে। সিহঁতে ক'লে যে আমি এতিয়া ইনফৰ্ম কৰিছোঁ, ৰাতিপুৱাৰ পৰা সিহঁতে ইনফৰ্ম কৰিছে। সিহঁতে ইঞ্জিনিয়াৰক কোৱা যে ইঞ্জিনিয়াৰে চাই গ'ল, ইঞ্জিনিয়াৰ চাই যোৱাৰ পিছতো অহা নাই। এতিয়া পেচেণ্ট মানে আমি ৰাতিপুৱা 9টা বজাত যোৱাকালিও আহিছিলোঁ, যোৱাকালি সিহঁতৰ পানী নাছিল, পানী নাই আৰু সি কৰিব পৰা নাই। আৰু ইহঁতৰ কথামতে কালি ৰাতিৰ পৰা কাৰেণ্ট নাই, ফ্ৰিজ এটা পৰি আছিল, কিন্তু যিহেতু ইহঁতৰ ফ্ৰিজ নাই আৰু কাৰেণ্ট নাহিলে কৰিব নোৱাৰে। এটা মেডিকেল এটা ইমাৰ্জেঞ্চি ACP চাব লাগে যে কমপ্লেইন দিয়াৰ লগে লগে আহি পাব লাগে। তো 4 ঘণ্টাৰ পিছত অহাৰ পিছত এতিয়া কাম চলি আছে। মানে পেচেণ্টগিলা কিমান মানে বহি আছে, কিমান পরিস্থিতি, কোনোবা কি হৈ আছে, কি হৈছে, গিলা মানে ইমান গুরুত্ব নিদিলে কেনেকৈ হ'ব? সরকারি এটা ইমান ডাঙৰ এটা হস্পিটাল, মানুহ ইয়াত আহে মানে অলপ মানে সুবিধাৰ কাৰণে আহে, ইমান সুবিধাটো নাপায়, সেইটোৱে কথা আৰু। ইমান টাইমটো কাৰণ নাই, ৰাতিপুৱাৰ পৰা কাৰণ নাই, পোৱাই নাই, কোনো কষ্ট কৰি আছে পেচেণ্টবিলাক। যোৱাকালিও মই আহিছোঁ, ঘূৰি গৈছোঁ, পানী নাই, অসুবিধা পাই আছে পেচেণ্টবিলাক, কষ্ট পায়তো, অলপ চেষ্টা কৰক আপোনালোকে। কিন্তু আপোনাৰ ৰাতিপুৱাৰ পৰাই নাই, এতিয়া কেতিয়া আহে আমি এতিয়ালৈকে গম পোৱা নাই। আৰু ৰাতিপুৱাৰ পৰা এই অসুবিধাৰ সন্মুখীন কৰি আছোঁ, এই এটা পোৱালি লৈ কিনে ইমান ৰাতিপুৱাৰ পৰা ৰখি থকা নাযায়। আজি চৰকাৰী হস্পিটেলত যদি এনেকৈ যদি কাৰেণ্ট নাথাকে, সবৰে অসুবিধাৰ সন্মুখীন হ'ব লাগে।